এতিয়াখন বৈকুণ্ঠপুৰলৈ পৰিণত হৈছে ৰঙিয়াৰ হাতীখলা পথাৰ। নমস্কাৰ সকলোকে, স্বাগতম জনাইছো মইনাজান অসমৰ অন্যতা ভিডিঅ'লৈ। গমটো পাইছে এইকেইদিন পৰা ধাৰাসাৰ ভিডিঅ' দি থকা হৈছে ৰঙিয়াৰ হাতীখলা পথাৰৰ পৰা। আজি ভিডিঅ'ত আপোনালোকক মই যিখিনি বস্তু আগতে দেখাব পৰা নাছিলোঁ সেই বস্তুখিনি আজি আপোনালোকৰ মাজলৈ আচলতে দেখাবলৈ চেষ্টা কৰিম। ভিডিঅ'টো স্কিপ নকৰে চাই থাকক। আৰু এইফালে আমাৰ দাদাজনে খুব সুন্দৰকৈ আচলতে হৰিনাম খুব সুন্দৰকৈ গাই আছে। তেখেতে চকুৰে নেদেখে কিন্তু হ'লেও যে তেওঁ তেখেতৰ যি বিদ্যা আচলতে তেখেতৰ যি কলা তেওঁ প্ৰদৰ্শন কৰিছে খুব সুন্দৰকৈ দেখিছে পুৰা। সেয়াই হৈছে মানুহৰ যি প্ৰতিভা খুব সুন্দৰকৈ আজি আপোনালোকৰ মাজলৈ আচলতে দেখুৱাবলৈ চেষ্টা কৰিম। যিখিনি বস্তু আগতে আপোনালোকক দেখুৱা নাছিলোঁ সেই বস্তুখিনি আজি ভিডিঅ' আকাৰে দেখুৱাম। চাই থাকক। বাপ কেইজনক লগ পাইছোঁ, ভিডিঅ' চোৱা ন? ঘৰ ক'ত? ইয়াতে নে বেলেগত? ওদালগুৰি হয়। ভিডিঅ' চাই থাকা, কেনেকুৱা লাগে? ভাল লাগে নে? চাই থাকিবা সদায়, ভাল লাগে। লগ পাই দেই, আকৌ লগ পাম। কৃষ্ণ আহিছোঁ। আৰু এনেকৈ আচলতে বহুত অনুৰাগী লগ পাইছোঁ যিহেতু মইনাজান অসমৰ ভিডিঅ' চোৱা। আচলতে এওঁলোকে যিদৰে মাত লগাই নাই মই বহুত বেছি আচলতে অনুপ্ৰেৰণা পাওঁ। লগতে ভাল লাগিলে আচলতে সকলোৱে লগ পাই তেওঁলোকৰ পৰা বহুতকে লগ পাইছোঁ, ভাল লাগিছে। আৰু দেখুৱাম আজি সম্পৰ্কে আপোনালোকক চাই থাকে। এইফালে দেখিছে খুব ধুনীয়াকৈ সোমাই গ'লোঁ নামঘৰ বাকৰিৰ পূৰা ভক্তৰে আৱৰি ধৰিছে আচলতে নামঘৰ চৌপাত দেখিছে একেবাৰে সুন্দৰকৈ। সকলোবোৰ ব্যস্ত হৈছে হৰিনামেৰে মুখৰি ধৰিছে সাম্প্ৰতিক পৰিৱেশ। দেখুৱাম আচলতে আজি যিমানখিনি পৰা যোৱাখিনি যিখিনি আপোনালোকক দেখাব পৰা নাছিলোঁ আজি আপোনালোকৰ মাজলৈ দেখুৱাম এটা এটাকৈ সম্পূৰ্ণ ভিডিঅ'টো স্ক্ৰীন কৰি চাই থাকক। এইফালে নামঘৰ বাকৰিত চাওক কিমান ভক্তৰ আগমন, সকলোৱে পূৰা হৰিনামেৰে মুখৰিত হৈছে সাম্প্ৰতিক পৰিৱেশ। ৱাও! আইসকল ক'ৰ পৰা আহিছে? আপোনালোক গোলাঘাটৰ পৰা আহিছে? কেনেকুৱা লাগিছে? আপোনালোকৰ পৰা আহিছে ভকত বৈষ্ণৱে খুব সুন্দৰকৈ আচলতে হৰিনামেৰে মুখৰিত হৈছে সাম্প্ৰতিক পৰিৱেশ। ভিতৰত জেগা নাই আচলতে খুব সুন্দৰকৈ সকলোৱে একত্ৰিত হৈ পূৰা উপভোগ কৰি আছে হৰিনামৰ সুন্দৰকৈ। দেখোন যিমানখিনি পৰা আপোনালোকৰ মাজলৈ ভিতৰত স্কিন নকৰাকৈ আশ্ৰয় থাকে। আৰু ভক্তৰ আগমন চাওক ৰাতিপুৱাৰ পৰা এতিয়ালৈকে পূৰা ভকত বৈষ্ণৱে খুব সুন্দৰকৈ এতিয়ালৈকে আচলতে এই ৰঙিয়া হাতীখোলা পথাৰলৈ আহিছে। যিহেতু গম পাইছে 93 সংখ্যক শংকৰদেৱ সংঘৰ যি বাৰ্ষিক অধিৱেশন এই হাতীখোলা পথাৰতে আয়োজন কৰিছে। এইফালে পূৰা বিপণীসমূহ পূৰা ইয়াত অস্থায়ীভাৱে আছে, কিন্তু মেইন বাণিজ্য মেলা আৰু গ্ৰন্থমেলাসমূহ ৰাস্তাৰ ইপাৰে আছে। খুব সুন্দৰকৈ দেখাও সাম্প্ৰতিক খুব সুন্দৰকৈ দেখিলে চাৰিওফালে কেৱল হৰিনামেৰে মুখৰিত হৈ আছে। আৰু এতিয়া আহিছোঁ এইফালে মূল মঞ্চ পালে, ইয়াতে বহুত কিবা কিবি অনুষ্ঠান হৈ আছে, তাত যাম সাম্প্ৰতিক। কিনো হৈ আছে সম্পূৰ্ণ আপোনালোকৰ মাজত আচলতে দেখুৱাই আছো, চাই থাকক। আৰু এইফালে আপোনালোকে দেখিছে ফুল আৰু বাঁহেৰে নিৰ্মাণ কৰা এখন খুব সুন্দৰ শৰাই, য'ত নেকি কেৱল ফুল আৰু বাঁহেৰে নিৰ্মাণ কৰিছে। পূৰা সুন্দৰকৈ চাৰিওফালটো ফুলেৰে ডেকৰেশ্যন কৰিছে। ইয়াত কেৱল বাঁহ আৰু ফুলেৰে আছে। আৰু বৰ্তমান এইটো চেলফি জনলৈ পৰিগণিত হৈছে বুলি ক'লে আচলতে ভুল নহয়। খুব সুন্দৰকৈ সকলোৱে আহি ইয়াত একপি হ'লেও ফটো মাৰি গৈছে। আপোনালোকে এইকেইদিন পূৰা এই অনুষ্ঠানৰ পৰা ভিডিঅ' আপোনালোকৰ মাজলৈ উপস্থাপন কৰি আছোঁ। আৰু আজি আপোনালোকে দেখুৱাম আচলতে গ্ৰন্থ আৰু প্ৰদৰ্শনী মেলাত কি কি দেখুৱাই আছে খুব সুন্দৰকৈ দেখুৱাম। আৰু এইফালে আছে বিপণীৰ মাজে মাজে আহি আছোঁ। এইফালে এখন ধুনীয়া বিপণী দেখিছোঁ, খুব সুন্দৰকৈ লিখা আছে সম্বল বিখ্যাত মহৰ শিঙৰ ফণী। ককাইটো ভালে আছেনে? নিশ্চয় লিখা আছে মহৰ শিঙৰ ফণী কোনখন হয় বাৰু? মহৰিঙৰ ফণী ইয়াত অকল নিম কাঠৰ আৰু মহৰিঙৰ ফণী আছে। হয় হয় হয়। এয়া 50 টকাৰ পৰা হয় 300-480 টকালৈকে মহৰিঙৰ ফণী আছে। আৰু বেলেগ কি কি আপোনালোকে ইয়াত বিক্ৰী কৰিছে? কাঠৰ উদাহৰণ আকৌ পেচা ফিজিঅ'থেৰাপি দি বেষ্ট অল্টাৰ ট্ৰিটমেণ্ট ইন দ্য ৱৰ্ল্ড, আজি পৃথিৱীৰ উত্তম বিকল্প চিকিৎসা। হয়, এইফালে খুব ধুনীয়াকৈ আছে জনস্বাস্থ্য কাৰিকৰী বা ৰঙিয়া
খং মণ্ডল খুব সুন্দরকে আছে এফলে গ্রাম্য পানি যোগান আসনি অর্থাৎ জে জে এম খুব সুন্দরকে আছে এফলে বিভিন্ন আসলে প্রতীক চিহ্ন খুব সুন্দরকে আছে আর এফলে আছে আমার বিদ্যালয় স্থাপিত 1961 খুব সুন্দরকে আসলে প্রদর্শন করে লগে আর আছে দেখিলো ভাল লাগিল আসলে খুব সুন্দরকে সাউন্ড নাই মজা খুব ধুনিয়াকে আহি পালো এখন বাঁহ বেতর উদ্যোগ আর লগতে দেখা পাইছো এফলে লাসিত বরফুকনের প্রতিমূর্তি আর ইয়াত বিভিন্ন ধরনের আসলে প্রতিমূর্তি আছে লগতে এফলে আপনাদের দেখিছেই গড় যে গড় হয় খুব সুন্দরকে গড়ের প্রতিমূর্তি এফলে আছে এফলে বিভিন্ন ধরনের বাঁহ বেতর আসলে বহুত বনাই থাকা প্রতিমূর্তি আছে এফলে ভাইটি লগ পাইছো এটা তোমালে নির্মাণ করেছা নাকি বহুত মানে সামগ্রী দেখা পাইছো আসলে আমার মামাই করেছে নির্মাণ করেছে আচ্ছা এফলে কাম করে আছে কিছুমান ন এর কি কি আছে বাৰু আপনি বুঝাই দিছো আমার দর্শকক এইবিলাক চৰাই হয় এইবিলাক চৰাই হয় ন এইবিলাক সকলো বাঁহে নির্মাণ করা ন বাঁহৰ মুৰাৰ বাঁহ মুহা এইবিলাক সব বাঁহ মুৰাই হয় ওয়া দেখিছ না পুরা বাঁহৰ মুহা হয় আৰু খুব সুন্দরকে বিভিন্ন মানে এই গোটেই বাউণ্ডেৰীটো ন এনেকৈ ধৰণৰ পুরা বাঁহৰ মুহাৰে আসলে বনোৱা প্ৰতিমূৰ্তি তোমালোকে ক'ৰ পৰা হিচাপ লৈ ক'লা নলবাৰী কৈঠাল গৈছে নলবাৰী কৈঠাল গৈছে ন এইখিনি কিমান এইখিনি আগৰ পৰা বনাই থোৱা নে এতিয়া বনোৱা হৈছে এতিয়া বনোৱা হৈছে আচ্ছা এইফালে এখন জুলনা দেখি পাইছো এখন নিছে যথেষ্ট বয়স হৈছে কিমান বছৰ 70 বছৰ মানে এই জুলনাখন 70 বছৰ ওয়া বহিব পাৰিম চাগে ন বাপৰে বাপ খুব ধুনীয়াকৈ আপোনালোকে যদি আহে ন এনেকৈ বহিব পাৰিব এখনো বয়স হেনো 70 বছৰ হৈছে আৰু এই বাকী প্ৰতিচিহ্নবিলাকৰ কিমান বয়স হৈছে মোটামুটি 50 বছৰ ধৰি 50 বছৰ হয় ন এবলে ছাৰ লগ পাইছো ভালে আছেনে কেনেকুৱা লাগিছে এই উদ্যোগৰ সময় ভাল লাগিছে ন আপুনি কোন জেগাৰ পৰা আহিছে মই ৰঙিয়াৰে বৰ্তমান কৰ্মৰত আছে ন থাকে ভাল লাগিলে আৰু ইয়াত বিভিন্ন ধৰণৰ বস্তু আছে আচলতে আছে এফালে দেখিছে হাতীৰ প্ৰতিমূৰ্তিও আছে এইবিলাক সব বাঁহেৰে বাঁহৰ মুহাৰে নিৰ্মাণ কৰা প্ৰতিমূৰ্তি ৱা বহুত বেছি ভাল লাগিছে প্ৰথমবাৰ দেখিছোঁ আচলতে চাওক না আপোনালোকে যেতিয়া ইয়াত আহিব আপোনালোকে যে অনুষ্ঠান উপভোগ কৰিবলৈ ইয়াত এপাক নহাকৈ নাথাকিব আচলতে লিখা আছে সংগীতা বাঁহ বেতৰ উদ্যোগ শিল্পী সনাতন ৰাজবংশী খুব সুন্দৰকৈ তাত আছে বেনাৰখন আৰু আপোনালোকে যেতিয়া আহিব ন ইয়াৰ কেম্পাছৰ ভিতৰতে খুব সুন্দৰকৈ পাব আচলতে
অডিয়েন্স সকল এগ্রি জিমান পাইলো আপোনাকৰ মাজুল আছলে ভিডিও উপস্থাপন কৰিলো আপোনালোকে বহুত বেছি মৰম দিলে ভাল লাগিল আছলে বহুত বেছি ধন্যবাদ সকলোকে আৰু এবাৰ জি ৰঙাত অনুষ্ঠিত হোৱা 93 সংখ্যক অধিবেশনৰ এটো হেকৰটো ব্লগ হয় আৰু অহা বছৰ আকৌ লগ পাম এক বছৰ পাছত জুৰহাটত যেতিয়া আছে বুলি গম পাইছো জুৰহাটত লগ পাম আৰু নেক্সট আজি ব্লগটো ইমানে সামৰিছো কেনে আপোনালোকে মন্তব্য দিব আশীৰ্বাদ দিব অনাগত দিনত যদি এনেকৈ সদায় ভিডিও উপস্থাপন কৰিব পাৰো তো বন্ধুসকল পুনৰ নতুন ভিডিও লগ পাম তাৰ প্ৰতিশ্ৰুতি আজিলৈ এই ৰঙিয়াৰ বিশাল পথাৰৰ পৰা বিদায় মাগিছো ধন্যবাদ জয় আই অহ